টো এনেকুৱা ফাকু এবাৰ আপুনি লগাওক লাইফ টাইম আপোনাৰ ৰং নাযায় গৰিব কি মুকেশ আম্বানী ডেঞ্জাৰ মালচোন ঐ এই ভিডিঅ'টো কেৱল এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে কোনো জীৱিত বা মৃত ব্যক্তি ইয়াৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই আহক দাদা আহক বাইদেউ আমি বাকী নিদেউ কাকো আমাৰ পৰা লৈ যাওক নাম্বাৰ ওৱান ফাকু আহক দাদা আহক বাইদেউ এই লৰাহঁত মই কি ভাবিছো জানা কি ভাবিছ মই মানে ভাবিছো কি এইবাৰ আমি এই বিজনেছটো লাভেৰে এখন মাৰ্চিডিজ কিনি লওঁ নেকি মাৰ্চিডিজ কিনে এই এনেকুৱা কথাবোৰ কিয় কওঁ গোটেই মুড অফ কৰি দিলি এনেনো কি ইমান ডাঙৰ কথাটো ক'লো মাৰ্চিডিজ এখন কিনো বুলিহে কৈছো এই লাইফত চাইকেলৰ বাহিৰে কিবা বেলেগ চলাই পাইছো নে মাৰ্চিডিজ কিনেহি সেইকাৰণেতো কৈছো এখন মাৰ্চিডিজ কিনি লওঁ তিনিওটা ফুৰিব যাব পাৰিম একেলগে অঁ ভাল হ'ব কিন্তু ন চাল নোহোৱা ভেকুলী কেইটা মাৰ্চিডিজ কিনিব হৈছে থ এই মানুহ আছে মাত আহক বাইদেউ আহক আমি বাকী নিদিওঁ কাকো আমাৰ পৰা লৈ যাওক নাম্বাৰ ওৱান ফাকু আহক বাইদেউ আহক অঁ ভাইটি এই ফাকুবোৰ কেনেকুৱা ভাল নে অঁ বাইদেউ ভাল ভাল একদম নাম্বাৰ ওৱান গেৰেণ্টি থকা ফাকু গেৰেণ্টি থকা ফাকু এইটো আকৌ কেনেকুৱা ফাকু হে বাইদেউ মানে এইটো এনেকুৱা ফাকু এবাৰ আপুনি লগাওক লাইফ টাইম আপোনাৰ ৰং নাযায় ও ভাইটি আমাক হোলী খেলিবৰ বাবে ফাকুহে লাগে ঘৰ ৰং কৰিবলৈ চেন পেন নালাগে নহয় এই অধিকপুৰ অধিকপুৰ নেদেখালে নহয় ন হে বাইদেউ ই এনে কৈছে এইবোৰ ফাকু ভাল ভাল একেবাৰে নাম্বাৰ ওৱান কোৱালিটিৰ হয় ফাকু আৰু আমাৰ ফাকুবোৰ 100% নেচাৰেল হয় হয় নেকি দিয়া দিয়া দুপেকেটমান দিয়া নহ'লে মোক মোকো দিয়া দুপেকেট অঁ বাইদেউ দিওঁ দিওঁ বিক্ৰী হৈছে ৰে ফাকু ভালেখিনি বিক্ৰী হ'ল ন আমাৰ অঁতো সেইকাৰণে মই কৈছিলোঁ মাৰ্চিডিজ এখন লৈ লওঁ বুলি অঁ অঁ লৈ লওঁ লৈ লওঁ মই বুক কৰি দিম নেকি এতিয়া গৰিব কি মুকেশ আম্বানী এই এইখিনি টকাৰে মাৰ্চিডিজ কিয় তাৰ চকা এটাও নাপাওঁ চকা কিয় তাৰ স্পক এডালো নাপাওঁ হে স্পক মাৰ্চিডিজৰ চকাত ক'ত স্পক থাকে অ' থাকে কিয় নাথাকে তহঁতে জান নেকি তহঁতে নাজান একো এইখনেই দোকান ইয়াৰ পৰা নিছিলো আমি হেই ধুমকেতু দেখিছ মোৰ আইডিয়া কেনে কাম দিছে ইহঁতে আৰু মানুহ লৈ আহিছে ৰং নিবলে এতিয়া আৰু বিক্ৰী হ'ব আমাৰ অঁ হয় হয় এইখনেই দোকান বাইদেউহঁতে ইয়াৰ পৰা নিছিলে ফাকু বাইদেউ কি কৰিছে ন ইয়াতে তয়ো নাজানো নেকি আমি কি কৰিছো নাজানোতো মই কেনেকে জানিম এই বাইদেউহঁতে ক'লেহে জানিম এতিয়া নাজানো যদি মাৰিছ কিয় সকলোৱে মাৰি থকা দেখি আমি মাৰি দিলো আৰু ৰাইজক অলপ সহায় কৰি দিলো কি কয় বাইদেউ মাৰিব লাগে ইহঁতক মাৰিব লাগে বাইদেউ মাৰিব লাগে কিন্তু কিয় কিয় সুধিব আহিছ এতিয়া হা কিয় সুধিব আহিছ এই তেতিয়া তহঁতৰ দোকানৰ পৰা ফাকু লৈ গৈছিলো এই মোৰ ল'ৰাটোৱে সেই ফাকু খেলিছিলে এতিয়া চাচোন কেনেকুৱা আফ্ৰিকান নিগ্ৰোটো যেন পোৱা হৈ আছে অঁ বাইদেউ নিগ্ৰো যেন কিন্তু পায় ঠিক কথা ঠিক কথা ভালহে অহা বাৰলৈ ৰং নিকিনিলে হব এই ৰঙে চলি যাব ফাকু নহয় এইবোৰ তাকে কৈ আছো আমিও ফাকু নহয় এইবোৰ কি এইবোৰ সঁচা কথা ক আমি মানে সেইদিনা ঐ লৰাহঁত হোলী আহিলেচোন অ'তো এইবাৰ কিন্তু পুৰা হোলী খেলিম দে আমি হে হোলী খেলাতকৈ এইবাৰ এখন দোকান দিওঁ হোলীত তামাম বিক্ৰী হ'ব অঁ অঁ ভাল হ'ব কিন্তু অঁ পিছে কিহৰ দোকান দিবি বমৰ দোকান দিম আলু বমৰ হোলীত মানুহে বম ফুটাব জানো হোলীততো ৰঙহে লগাই মানুহে মৰ মৰতীৰ পুতেক জানো যদি সুধিছ কিয় অভিয়াছলি ফাকুৰে দোকান দিম আহ আহ হে চা ডাঙৰ দোকানৰ পৰা কম কম দামত আনি ইয়াত আমি বেছি দামত বিক্ৰী কৰিম তেতিয়া আমাৰ লাভ হ'ব অলপ চলপ এইবোৰ একো কৰিব নালাগে এই মোৰ তাত এটা বঢ়িয়া আইডিয়া আছে আমি ঘৰৰ পৰা চবে চৰু চাই লৈ আহিম আৰু সেইটো ফাকু কৰি বেচিম জিৰ' ইনভেষ্টমেণ্ট 100% প্ৰফিট অঁ অঁ বঢ়িয়া হ'ব বঢ়িয়া হ'ব কি বঢ়িয়া হ'ব মানুহে গম পালে যে ধৰি গৰু পিটন দিব মানুহে একো গমেই নাপায় মই কৰিম ন যি কৰিব লাগে আৰু যদি কিবাকে গম পায়
আরে বাবা না পাই না মই কৈছো তো ও এইবোৰ কৰিছ তহতে কিন্তু সৰু চাই লগালে তো ইমান সময় লাগি না থাকে এ সৰু চাই কম হোৱা কাৰণে তাতে সূতা ৰং কৰা ৰং মিহলাই দিছিলো এয়া কৈছিলো নে আপোনালোকক অহাবাৰ ৰং নিকিনিলে হ'ব এইটোৱে চলি যাব মাৰি আপা আৰু মইলো